গুৱাহাটীত যে কিমান যান্ত্ৰিকতা, ইয়াত মোৰ ইমান ভাল লাগিছে থাকি। চৰাই চিৰিকটি মাত শুনিছোঁ, অকণমান ওলাই যাবলৈকে ভাল লাগে, গাড়ী মটৰৰ সেই শব্দ নাই। মই গুৱাহাটীলৈ ঘূৰি নাযাওঁ নেকি আৰু, চাকৰি তাকৰি এৰি দিম আৰু, ইয়াতে খেতি বাতিতহে ধৰিম। গাঁৱৰে ছোৱালী এজনী বিয়া পাতি পেলাই খেতি বাতি কৰিম আৰু, ঘৰখন পাতিম। এনেও আমাৰ মায়ে কৈয়ে থাকে বোলে গাঁৱৰ ছোৱালী বেছি ভাল, নগৰৰ ছোৱালী আকৌ বিয়া নাপাতিবি দেই। মই আকৌ মায়ে তেনেকৈ ক'লে ডাইৰেক্ট গায়ে দিওঁ, ও গাঁৱৰে ছোৱালী সপোন সুন্দৰী গাঁৱতে মাতিকে। ৰাহুল দা, অ হাই, নামটো কি আছিল? পূবালী নহয় নহয় পমিলা, ন পাহৰি গ'লো, তোমাৰ নাম কি আছিলে? মোৰ নামটো জোনালী আছিলে, ইমানো পাহৰি থাকেনে আপুনি? কালি আপোনাৰ কাৰণে ইমান ধুনীয়াকৈ ভাত পানী বনাই খোৱালোঁ, আপুনি ভাল লাগিছেনে বেয়া লাগিছে একো এটা নক'লে পায়। ক'লো নহয় বহুত ভাল লাগিলে, গোটেইখিনি চুচি পাচি খালোঁতো। এইটো কি লৈ ফুৰিছা? স্পাইৰেল পটেটো, এই ইউটিউবত খুব ফেমাছ হৈছে এযোৰা, হেৰি দীঘলী পুখুৰী পাৰত বোলে স্পাইৰেল পটেটো বনাই বনাই হেৰি বিকে, ময়ো তাকে ট্ৰাই কৰিছিলোঁ। মই বোলো প্ৰথম সেই স্পাইৰেল পটেটোটো আপোনাকে দিওঁ, খাই চাওকচোন। এই মই দীঘলী পুখুৰী পাৰত বহুতবাৰ খালোঁ এইটো স্পাইৰেল পটেটো, ভালেই লাগে খাই, তোমাৰ হাতেও খাই চাব পাৰি বাৰু আজি। খাই চাওকচোন খাই চাওক, মই বনোৱাটো বেছি ভাল হৈছে। দিয়া বাৰু। বা দেৰি মিলকেটো মোলৈকে আনিছে চাগে, দিয়ক দিয়ক, কালি ইমান ধুনীয়াকৈ খানা বনাই খোৱালোঁ সেইকাৰণে আনিছে চাগে, মই গম পাইছোঁ, বহুত বহুত থেংক ইউ দেই। মই যে ইমান ভাল পাওঁ খাই, খাই লওঁগৈ যাওঁ। ঐ কি আছিলে নামটো, শেৱালি জবি হ'ল, তোমাৰ কাৰণে নহয় অ' পোৱালিকেইটাৰ কাৰণে আনিছিলোঁ, বৰা চৰিত ছোৱালী দেই, স্পাইৰেল পটেটোটো হাতত দি পেলাই চকলেটটো কাঢ়ি লৈ গ'ল, অকণমান খকুলি যেন পাইছোঁ, স্পাইৰেল পটেটোটোকে খাই লওঁ। কিন্তু কিন্তু এই স্পাইৰেল পটেটোটো দেখি পেলাই মোক কি মনত পৰিছে, মোৰ এক্স গাৰ্লফ্ৰেণ্ডলৈ বহুত মনত পৰিছে, দীঘলী পুখুৰী পাৰত ৰৈ ৰৈ যে স্পাইৰেল পটেটো খাইছিলোঁ দুইটাই, তাই যে মোক ঠগি গুচি গ'ল। নোৱাৰোঁ খাব মই স্পাইৰেল পটেটো, নোৱাৰোঁ খাব, হুগে খুন্দা মাৰি ধৰিছে মোৰ। অ' ভাইটি কেলে কান্দি আছা? কিনো ক'ব আৰু আংকুল, আপোনালোকৰ ঘৰত কাম কৰা ছোৱালীজনীয়ে সেই স্পাইৰেল পটেটো এটা দিলেহি খাবলৈ, খাবলৈ লওঁতে অতীতৰ স্মৃতিবোৰে বৰ দিগদাৰিছে। হয় নেকি? তাৰমানে তুমি স্পাইৰেল পটেটোটো এতিয়া খাব নোৱাৰা দুখতে, মোকে দিয়া খাই পেলাওঁ। নোৱাৰোঁ খাব, লওক আপুনিয়ে খাই পেলাওক। দিয়া তেন্তে। ৱাহ, আজি কত দিনৰ মূৰত আলু খাবলৈ পাম, ভন থাকিলে আকৌ আলু খাবলৈ নিদিয়ে নহয় চুগাৰ চুগাৰ বুলি, ইমান খাবলৈ মন যায়, আজি উদৰ পৰাই খাম ৰ। আপুনি খাওক তেনেহ'লে, মই গাঁৱৰ ফালে অকণমান ফুৰিবলৈহে ওলাই যাওঁ, মনটো বৰ বেয়া লাগিলে। ও আজি আলু খাম, আজি আলু খাম, ভন নাই ঘৰত মজাকে খাম, ও আজি আলু খাম। কি হ'ল দেতা, কি হ'ল, কি খাব আপুনি আজি? একো নাই। কি লুকাইছে পিছফালে চা, কি লুকাইছে চা? একো নাই লুকুৱা। মই জানিবা শুনাহে নাই, যি চিঞৰি চিঞৰি গান গাইছে আজি আলু খাম আলু খাম, মায়ে মোক কৈ থাকে দেখিবা পুতলি, দেউতা যদি মই নথকাত চুগাৰ বাঢ়ে নহয় তোমাকে খুন্দন দিম বুলি কৈছে, এতিয়া আপুনি আলু খাম আলু খাম ক'লে খাবলৈ পাবনে? মোক ৰাহুলে দিলে, ৰাহুল দাক মই এনেকুৱা দিম নহয়, স্পাইৰেল পটেটো আনি পেলাই দিয়া, গম নাপায় আকৌ আপোনাৰ সেই চুগাৰ আছে বুলি, গম পোৱা হ'লে নিদিলে হ'ল, হ'লেও মই কৈ থ'ব লাগিব, ৱাৰ্ণিং দিব লাগিব বোলো, এনেকৈ যেতিয়া আনি দেউতাক নিদিব, আপোনাৰ স্বাস্থ্যৰ কাৰণে বেয়া, গম পাইছে নে নাই? আপোনাৰ কিমান বেমাৰ বাৰু, ডায়েবেটিছ আছে, কলেষ্ট্ৰল বাঢ়ি আছে, এইফালে হাই প্ৰেছাৰ, অকণমানটো বুজিব লাগে, ইউৰিক এচিড, ভৰি খোজকাঢ়িবই নোৱাৰা হৈ যায় আকৌ, অলপ মাংস চাংস খালে, এতিয়া আকৌ এইবোৰ মচলা দিয়া বস্তু খাই পেলাই নিজৰ বিপদ কেলে মাতিব লাগে কওকচোন, মই ল'ৰা আছিলে, আপুনি যদি সেই বিচনাত পৰে কেনেকৈ চাম বাৰু, শুশ্ৰূষা কেনেকৈ কৰিম কওকচোন? অ' বটা, আপুনি স্পাইৰেল পটেটো ক'ত পালে? এই ৰাহুলে দিলে। মই স্পাইৰেল পটেটো বনাই পেলাই ৰাহুল দাক দিছিলোঁ, ৰাহুল দাই আকৌ আপোনাকহে দি দিলে। অ' আচল কালপ্ৰিত তাৰমানে তই, কি দৰকাৰ তোৰ আলু সেই কাটি কাটি এনেই এনেই নষ্ট কৰিবলৈ স্পাইৰেল পটেটোখন বনাবলৈ, হে আলু যিহে দাম বাঢ়িছে তই গম নাপাওঁ নেকি? স্পাইৰেল পটেটো বনাই বনাইছ বনাইছ তই কাক দিছ, মোক দেখোন নিদিলি, নষ্ট কৰা নাই নহয় পুতলি নব, এটা আলুহে কাটিছোঁ ধুনীয়াকৈ, কিমান কষ্টকৈ একদম ৰিংটো বনাইছোঁ, এতিয়া মই ৰাহুল দাক খাবলৈ দিছিলোঁ, ৰাহুল দাই এতিয়া নেখালে আৰু, তোৰ কি দৰকাৰ ৰাহুল দাক ইমান আলপচান ধৰি থাকিবলৈ? এতিয়া গৈ থৈ আলুটো কাৰ হাতত পৰিছে দেখিছে নে নাই? মায়ে মোৰ জান খাব কেনেবাকৈ চুগাৰ বাঢ়িলে দেউতা ভাগৰ, কৈ থৈ গৈছে বোলে মই দুদিনমানৰ কাৰণে নাথাকোঁ, তুমি বোলে দেউতা খোৱা পি সেইবোৰ চাবা বোলে, মনে মানে চুকে চুকে চেনি খায়, এতিয়া ভালটোকে খাবলৈ লৈছে। মই আকৌ নাজানো নহয় ৰাহুল দাই যে সেই নেখাই পেলাই বৰ্তাক দি দিব বুলি, মই আকৌ কচু বুটলিবলৈ গুচি গ'লোঁ, কচু ক'ৰ পৰা আনিছ? এই আমাৰ আমলখি তলৰ পৰা আনিছোঁ, চাবি য'ত পৰা কচু নুবুটলিবি, মানুহে মোটে পিক পেলাই ঠেকা পেলাই সেইবোৰ পৰা উঠাই উঠাই নানিবি আকৌ, আমাৰ ঘৰৰ বাউণ্ডেৰীৰ মাজে হ'লে বোলে কথা, তাকো বাথৰুমৰ লেটিনৰ চাইডৰ পৰা নানিবি, লেতেৰা লেতেৰা বস্তু, কিনো কৈ থাকো আৰু দেই। অ নব, মই চফা জেগাৰ পৰাই আনিছোঁ, হ'ব যা এতিয়া কাম কৰগে, আৰু কচুত কণ বিলাহী কেইটামান দি দিবি আছে, যদি যদি কণ বিলাহী নাই তেনেহ'লে ঔটেঙাকৈ দি দিবি, ধুনীয়াকৈ বনাবি, নহৰু তেল মাৰিবি, অকণমান তেলখিনি উতলিবলৈ দিবি, হ'ব হ'ব পাই, মোক শিকাব নালাগে, মই জানো নহয়, আৰু এই স্পাইৰেল পটেটোটো লৈ যা, তই খাই পেলাগে, মই ফিগাৰ মেইনটেইন কৰি আছোঁ, এতিয়া স্পাইৰেল পটেটো খাই পেলাই
খোৱাটো বেয়া কবলে নাই তই খাব লাগে যা দেতা দি দিয়ক অকমান খাও নোৱাৰে খাব মা আহিলে মানে মা পাপা পামিছন লৈ খাব আইও তহঁতি গুটেখনে মিলি মোক অল্প অত্যাচাৰ কৰিছনে নেখাও যা ভাবিছিলো বুঢ়াইজনী অকণ বুজি পাব নাই একেই মামনি বাহতৰ ৰুমটো কিন্তু বৰ ধুনীয়া কৰিলে দেই নতুনকে ৰঙো কৰিলে পৰ্দাও লগালে ডেকৰেচনো কৰিলে ভাল লাগিছে আকৌ পাই ঐ জুলি হু এখন অকণমান খাই লাচোন ও ৰাম মামনি বা আহি পাইছোহে কি আনিছা এইবিলাক তই খাচোন ইমান খিনাই গলি পাই শকতাপত ছোৱালীজনী মাছালা উচ বনাইছিলো তাৰপৰা তই আহিবি বুলি খবৰ দিলত সেই থৈ দিছিলো এতিয়া গৰম কৰি দিছো তই অকণ খাই ল গোটেইজনী দুৰ্বলজনীৰ নিচিনা হৈ গৈছগে খিনাইছো নেকি অঁ আগতে কিমান নুদুৰ পুদুৰজনী আছিলি মোৰ ভনীয়েকহে আছিলি আৰু দেখাই শুনে কয় হ'লে ময়ো শকত তয়ো শকত এতিয়া তইতো কেটেঙি মেটেঙি হৈ গলি বেয়া লাগিছে নেকি বেয়া লগা নাই অ' সিহঁজনী তই আটাইতকৈ ধুনীয়া আছিলি আমাৰ ঘৰ ধুনীয়া লাগে মোৰ নিচিনা শকত হ'লেও ঢেপেচি হ'লেও বেয়া বাৰু হ'লেও ডিঙি চিঙি ওলাই গৈছে হাৰ্ডি মুৰ্ডি কেলৈ ইহঁতৰ ঘৰত ভালকৈ খাবলৈ নাপাওঁ নি পাওঁ অ' মামনি বা কি কোৱা চব বস্তুৱে থাকে বনাই খালেই হ'ল কিন্তু কি কিন্তু গগনৰ পেহীয়েক এজনী থকাহি নাই জানো বহুদিনৰ পৰা সেইগৰাকীয়েহে মোক অকণমান অশান্তি কৰে কথাই প্ৰতি মানে কাট মাৰে মই কৰা কাম প্ৰতিটো ভুলেই দেখে কেলৈ নাজানো আৰু মই লাগিলে হাজাৰ ভাল ব্যৱহাৰ কৰোঁ হাজাৰ শুশ্ৰূষা কৰোঁ অকণো উপলব্ধি নাই মোক বেয়াকেই কৈ থাকে অনবৰতে বকি থাকে কেটকেটাই থাকে আৰু কি মানে ধৰি লোৱা মই যদি ভাত বনালোঁ ভাতকেইটাও ভাল নাই হোৱা বুলি ক'ব চুলি ওলালে বুলি ক'ব মিছামিচিকৈ পিঠাগুড়ি আকৌ মিক্সিত খুন্দিলে নাখায়েই ঢেঁকীত মানে ঢেঁকী দি দি খুন্দিব লাগে এইফালে মই অকলে অকলে ঢেঁকীয়ে দিম নে চালি মানে কেতিয়াবা গগনে হেৰি কৰি দিয়ে আৰু দেউতাইতো নোৱাৰে কিমান আলৰ বুঢ়া দেখি চাই তুমি তাৰপিছত আকৌ মই চুলি মেলি থাকোঁ মানে এনেকৈ ক্লাছটো মাৰি থাকোঁ যে সেইটোও কয় বোলে কুলক্ষণীয়া আকৌ গগনক গগন বুলি মাতোঁ সেইটোও কয় বোলে গিয়েৰক নাম কাঢ়ি মাতো বোলে বহুত কিবা কিবি আৰু বুজাব নোৱাৰোঁ মানে ইমান অত্যাচাৰ ইছৰাম সৰু পাতোক ইমান মৰমত ডাঙৰ দীঘল কৰিলে আইতাহঁতে আমিও তোক কাহানী দুখ পাবলৈ দিয়া নাই হ'লে সৰু বুলি কাম বন চব আমি এই কৰোঁ ইমান মৰমত ডাঙৰ কৰি কৰি তোৰ আজি এইটো অৱস্থাহে হৈছেগৈ মই কিন্তু এইবোৰ সহ্য নকৰিম দেই পেহীটো ঘৰলৈ নাযায় নেকি ইয়াতে থাকিব নেকি আৰু সদায় সদায় যাব লাগে আকৌ ঘৰলৈ নেজানো দেই কেতিয়া যাব আজি আৰু প্ৰায় দুবছৰে হ'ব সি হ'ল ঘৰলৈ যোৱাই নাই ঘৰৰ পৰা কোনো অহাই নাই নিবলৈ কথা চথা তেনেকৈ পতা নেদেখোঁ সুধিলে জাঙুৰ খাই উঠে মই সেইকাৰণে একোৱেই নুসুধোঁ কোৱা শুনিছোঁ হেৰি বোৱাৰীয়েক কেইজনী আছে দুজনী নে তিনিজনী দেখিবই নোৱাৰে বোলে এজনীও নাৰাখোঁ নাৰাখোঁ কয় সেইকাৰণে নেযায় ঘৰলৈ এনেই আকৌ বেয়াও লাগে বুঢ়ী মানুহ থাকক বুলি তাকো আচাৰ ব্যৱহাৰবোৰ বেয়া যে হ'ব দে তই একো নকবি বুঢ়ী মানুহ আজি আছে কাইলৈ নাই যি খোজে দিবি খাবলৈ যি কয় শুনি থৈ দিবি মনটো বেয়া পিন্ধি থাকিবি অঁ বুলি কৈ থৈ দিবি সেইটোৱে কৈ আহিছোঁ মই বেলেগ হোৱা হ'লে গম পালেহেঁতেন পুতলি হোৱা হ'লে গম পাই গ'লহেঁতেন ঠিকছে জাৰি দিলেহেঁতেন নহয় হ'লেও কেতিয়াবা খং উঠিলে দুই এষাৰ কৈ দিওঁ পিছত বেয়াও লাগে উপায়ো নাই তাৰমানে মুনুকনহঁত স্কুলৰ পৰা কেইটাত আহে 3:10 পাই যায়হি নহয় মই মানে সিহঁতক লগ কৰি যাম বুলি ভাবিছিলোঁ ও আই ইমান দিনৰ মূৰত আহিছ থাক আকৌ মই থাকিলে গোটেইখন গণ্ডগোল হৈ যাব পেহীদৈ গোটেই আৰু ঘৰ তলপৰ কৰিব কৈ পঠিয়াইছে আহোঁতে বোলে নাথাকিবি দেই ভাত কোনে বনাব ৰাতি খাবলৈ নাপাওঁ বুলি ভয় আকৌ কেলৈ সেই পেহীকো লৈ নাহিলি আমাৰ ঘৰলৈকে দুজনী থাকিব পাৰিলিহেঁতেন ই নাহে অলপ জানো থকাকৈ নাহে মই এদিন যাম বাৰু তহঁতৰ ঘৰলৈ আলাখ লাখ ল'বলৈ কি হয় কি কৰি থাকে ন যাবাচোন নোযোৱাই আৰু কিমান অকলশৰীয়া ফিল কৰোঁ মই জানানে কথা চথাবোৰ নিমিলে নহয় কাৰো লগত দেউতাই কথাই নাপাতে ইমান তেনেকৈ গগনটো গগনে জানাই আৰু সি দোকানতেই থাকে দিনৰ দিনটো আহি পালেও তাক কিছুমান কথা বুজাই ক'ব নোৱাৰি আৰু পেহী আৰু পেহীৰ কথা কি ক'ম আৰু অনবৰতে গালিপাৰ ধান্দাতে থাকে কিবা এটা তুমি দুখ সুখ শ্বেয়াৰ কৰিব নোৱাৰা নিগেটিভটোৱে উলিয়াব নিগেটিভেই উলিয়াব মানে এই কিছুমান মানুহ থাকেই হেৰি ভাতকেইটাকে বনামগৈ ব'ল পাকঘৰতে বহি বহি সেই কৈ অ'টছখিনি খাবি
মই আকৌ চামুচো নিদিলোঁ নহয়, চামুচ এখন লাগিব। ময়ো সেই কথা ভ্ৰমকতে চামুচখন আনি দিবলৈ পাহৰিলোঁ। ইমান দিনৰ মূৰত ভনীজনী আহিছ থাকিবি বুলিয়ে ভাবিছিলোঁ। হ'ব দে, আকৌ এদিন থকাকৈ আহিবি কিন্তু। অঁ মামনি বা আহিম আকৌ। ফুলো কা তারো কা সবকা কহনা হে, এক হাজারো মে মেরি বেহনা হে, সারি উমর হম সঙ্গ রহনা হে। আগতে যে আমি এটো গান গাই গাই কিমান নাচো ন মামনি বা, মনত পড়ে আকৌ আগৰ দিনবিলাক। তেতিয়া ভাবিছিলোঁ সদায় একেলগে থাকিম। চোৱাচোন পৰিস্থিতিবোৰ কিমান চেঞ্জ হৈ যায়। বিয়া হ'বলগীয়া হয় ছোৱালী মানুহৰ, নিজৰ ঘৰখন এৰি আঁতৰি যাব লগা হয়, আপোন মানুহখিনিৰ লগত থাকিব নোৱাৰা হয়, মন গ'লে আহিব নোৱাৰোঁ, থাকিব নোৱাৰোঁ। কিনো ক'ম আৰু, উপায় নাই দেই, বিধাতাৰ বিধি আৰু এইবিলাক। হ'লেও আমি মিলাই জুলাই থাকিব লাগে, ফোনত দুই এটা কথাৰ প্ৰতি লগ পালে এতিয়া কিমান ভাল লাগিছে বাৰু। ঠিকেই কৈছা। বন্ধুসকল ভালে আছেনে বাৰু? আজি জুলি আমাৰ ঘৰলৈ আহিছে, ভালকৈ ভাত এসাঁজ বনাই পেলাই খুৱাই পঠিয়াওঁ। গগনকো ফোন কৰি মাতি দিব লাগিব। হেৰি নহয়, আপোনালোকৰো বাৰু বাই ভনীবোৰ আছে নহয়, ওচৰতে বিয়া হৈছেনে দূৰলৈ বিয়া হৈছে? লগ চক পায়নে নাপায়, ফোনত কথা বতৰা হয়নে নহয়, মনত চনত পৰেনে নপৰে কমেণ্ট কৰি জনাবচোন। মোৰ কিন্তু বৰ মনত পৰি থাকে জুলিলে, একেখন গাঁৱে যদিও আমি সময় নাপাওঁ ইঘৰে সিঘৰলৈ যাবলৈ পায়। সঁচাকৈ জনাবচোন কমেণ্ট কৰি, আৰু আজি আমাৰ খণ্ডটি চাই কেনেকুৱা পালে সেইটোও জনাব। কমেণ্ট এটা কৰিব, লাইক কৰিব, আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব।